নমস্কাৰ, মই প্ৰৰাগজ্যোতি ফুকন আৰু আপোনালোকে চাই আছে টাইম ইণ্ড। কামপুৰত নিশা চোৰৰ তাণ্ডৱ। পাঁচটাকৈ ধৰ্মীয় স্থানত চোৰে একে নিশাই চলালে লুটপাট। আমি জনাই আছো কামপুৰত চোৰৰ তাণ্ডৱ, আৰু এইবাৰ চোৰৰ লক্ষ্য হৈ পৰিছে ধৰ্মীয় স্থান, মন্দিৰ আৰু মছজিদত একে নিশাই চোৰে চলালে লুটপাট, আৰু একেটা নিশাতে পাঁচটাকৈ স্থানত চোৰে চলালে চাফাই অভিযান। মন্দিৰ মছজিদৰ পৰা লুটিলে পুৰণি সা সামগ্ৰীৰ লগতে লক্ষাধিক টকা। ভাঙিলে মন্দিৰৰ দানপাত্ৰ, লণ্ডভণ্ড কৰিলে মন্দিৰৰ আসনো। আমি জনাই আছো কামপুৰত চোৰে নিশা চলালে সন্ত্ৰাস, আৰু এবাৰ চোৰৰ লক্ষ্য স্থান হৈ পৰিছে ধৰ্মীয় স্থান, মন্দিৰ আৰু মছজিদত চলালে কামপুৰৰ মন্দিৰ আৰু মছজিদত চোৰে চলালে তাণ্ডৱ। আমি দৃষ্টাংশ দেখুৱাইছো কামপুৰৰ পাঁচটাকৈ ধৰ্মীয় স্থানত নিশা চোৰে চলালে লুটপাত, আৰু মন্দিৰ আৰু মছজিদত লুটপাত কৰি চোৰে লুটি নিলে ধন সোণৰ লগতে বিভিন্ন সামগ্ৰী। দানপত্ৰ ভাঙি নিলে আপোনাৰ 10,000 টকা, আপোনাৰ এই ভাগত সোমাই পিনে বেল এটা নিলে আৰু বৰতাল এযোৰ নিলে আৰু পাই পইচা যি আছিল কৰিহনা সেইসোপাও নিলে, আৰু সিফালে সেইভাগত সোমাই পিনে সেইভাগো লুটিয়াই পুটিয়াই থৈ গুচি গ'ল। যিমানখিনি বস্তু পালে লৈ গুচি গ'ল, আৰু কমচেও আমাৰ 60-70,000 টকা মাল লৈ গুচি গ'ল। আমি ৰাতিপুৱা তাৰমানে গম পাইছোঁ আমাৰ বিষ্ণু মন্দিৰৰ যিজন পূজাৰী, তেওঁ ক'লে যে বিষ্ণু মন্দিৰত দানপাত্ৰ তালা ভাঙিলে, তাৰপিছত গেটৰ তালা ভাঙিলে। আমাৰ ভাগৱতৰ গামোচাৰ ওপৰত সোণৰ ফুলি কেইপাটমান আছিলে, সেইকেইপাত কিন্তু খোলকাই লৈ গৈছে। আমাতকৈ শিৱ মন্দিৰত টকা পইচা অলপ বেছিকৈ নিছে। তেওঁলোকৰ ভিতৰত তাৰমানে তাল এযোৰ আছিলে, তালযোৰ লৈ গ'ল। আৰু সেয়া আমি মন্তব্য আগবঢ়ালোঁ টাইম ইণ্ডৰ দৰ্শকসকললৈ। এতিয়া কামপুৰৰ বিভিন্ন স্থানত চোৰে নিশা হ'লেই চলাই তাণ্ডৱ, আৰু এইবাৰ চোৰৰ লক্ষ্য হৈ পৰিছে ধৰ্মীয় স্থানসমূহ, মন্দিৰ আৰু মছজিদ। মুঠ পাঁচটাকৈ স্থানত নিশা চোৰে লুটি দিলে বিভিন্ন মূল্যৱান সা সামগ্ৰীৰ লগতে বৃহৎ পৰিমাণৰ ধন।